নেমুৰ লগত মিহলাই খাওক মাত্ৰ এটা বস্তু, জীৱনত আপোনাৰ এইকেইটা বেমাৰ কেতিয়াও নহ'ব। যেনে ধৰক চুগাৰ, কলেষ্টৰেল, তেজ কমা, গাঁঠিৰ বিষ, দৃষ্টিশক্তি কমি যোৱা, গেছ, এচিডিটি, হাৰ্ট এটেক, এইকেইটা বেমাৰ আপোনাৰ জীৱনত কেতিয়াও নহ'ব যদিহে এই নিয়মেৰে এই ড্ৰিংক সেৱন কৰে। আহক ভিডিঅ'টি মাজলৈ যাওক, ভিডিঅ'টি মনোযোগেৰে চাব। তাৰ আগতে চেনেলটিত যদি আপুনি নতুন তেতিয়াহ'লে প্লিজ চেনেলটি ছাবস্ক্রাইব কৰি ল'ব, কাৰণ এই চেনেলটিতে মই ঘৰুৱা উপায়েৰে বন দৰৱৰ সহায়ত বা ঘৰুৱা কিছুমান অতি দৰকাৰী সহজ উপায়েৰে কেনেকৈ আমি আমাৰ স্বাস্থ্য ভালে ৰাখিব পাৰোঁ, নিৰোগী কৰি ৰাখিব পাৰোঁ, তাৰে ওপৰতে ভিডিঅ' দি আহিছোঁ। গতিকে ছাবস্ক্ৰাইব কৰি থ'লে, কাষত থকা বেল আইকনটো যদি টিপি থয়, তেতিয়াহ'লে ভিডিঅ' দিয়াৰ লগে লগে আপুনি ন'টিফিকেশ্যন পাব আৰু দৰকাৰী ভিডিঅ'কেইটা সকলোতকৈ প্ৰথমে আপুনি চাবলৈ পাব। আহকচোন এতিয়া আমি মেইন টপিকটোলৈ যাওঁ। এই দৰৱবিধ বনাবলৈ আমাক লাগিব তিনিটা বস্তু: পানী, নেমু টেঙাৰ ৰস আৰু তুলসীৰ গুটি। এই যে ক'লা ক'লাকৈ আপোনালোকে দেখিছে, এয়া হৈছে তুলসীৰ গুটি। তুলসীৰ গুটিৰ ওপৰত মই এটা ভিডিঅ' ইতিমধ্যে এই চেনেলটিত দিয়ে থৈছোঁ। তুলসীৰ গুটি ইমানেই আমাৰ শৰীৰৰ কাৰণে উপকাৰী, ইয়াৰ গুণাগুণৰ কথা কৈ শেষ কৰিব নোৱাৰি। আজি মই যিটো দৰৱ আপোনালোকক ঔষধি জনাম, তাত তুলসীৰ গুটিৰ মহত্ব অত্যন্ত গুৰুত্বপূৰ্ণ। তুলসীৰ গুটি পানীত তিয়াই থ'লে ফুলি যায় আৰু সেই তুলসীৰ গুটিৰ লগত মিহল হোৱা নেমু পানীৰ ৰস খোৱাৰ ফলত আপোনাৰ পাচন তন্ত্ৰ শক্তিশালী হয়। শৌচ কঠিন হোৱা, গেছ, এচিডিটি আদিৰ নিচিনা সমস্যা আপোনাৰ একেবাৰে নিৰাময় কৰি দিয়ে। তুলসীৰ গুটিত ফাইবাৰ অধিক পৰিমাণে পোৱা যায়, যাৰ ফলত আমি ইয়াক পানীৰ লগত মিহলি কৰি তিয়াই দিয়াৰ ফলত ই অধিক শুকাই যায়, অৰ্থাৎ তাৰ নিজৰ আকাৰতকৈ তিনিগুণ শুকাই যায়, আৰু ফলত আমাৰ যি পেটত চৰ্বি বহা সমস্যা, শকত হোৱা সমস্যা, সেই সমস্যাৰ পৰা আমি একেবাৰে নিৰাময় হ'ব পাৰোঁ। লগতে প্ৰটিন অধিক পৰিমাণে থকা হেতুকে আমাৰ ভোক লগা সমস্যাটো কমি যায় আৰু আমি ঘনাই খোৱাৰ পৰা নিজকে আঁতৰাই ৰাখিব পাৰোঁ আৰু আমাৰ চৰ্বিও আমি কমাব পাৰোঁ। তুলসীৰ গুটিত অমেগা থ্ৰী বহুত বেছি পৰিমাণে পোৱা গৈছে, ফলত আমাৰ যি দিল অৰ্থাৎ হাৰ্টৰ যি সমস্যা, সেই সমস্যাৰ সমাধানৰ কাৰণে ই বহুত বেছি উপকাৰী ভূমিকা পালন কৰে। গতিকে হাৰ্ট এটেক সম্পৰ্কীয়, হাৰ্ট দুৰ্বল হোৱা, হাৰ্টৰ সম্পৰ্কীয় সমস্যা থকা লোকে নিয়মিতৰূপে এই ড্ৰিংক যদি সেৱন কৰি থাকে, তেতিয়াহ'লে হাৰ্ট এটেক সম্পৰ্কীয় সমস্যাৰ পৰা নিজকে আঁতৰাই ৰাখিব পাৰিব। আৰু বেয়া কলেষ্টৰেল, আমি সকলোৱে জানো যদি কলেষ্টৰেলৰ পৰিমাণ আমাৰ বৃদ্ধি হয়, আমাৰ তাৰ কাৰণে হাৰ্ট এটেকৰ সমস্যা বহুত বেছি পৰিমাণে বেছি হৈ যায়। সেয়েহে কলেষ্টৰেলৰ মাত্ৰা কমাবলৈকে আপুনি নিয়মিতৰূপে তুলসী গুটিৰ লগত নেমু ৰস মিহলাই এই ড্ৰিংক সেৱন কৰক। চাওক, কলেষ্টৰেল কমিবই, লগতে হাৰ্ট এটেকৰ যি সমস্যা, আপোনাৰ হাৰ্ট দুৰ্বল হোৱা, সেয়াও একেবাৰে নিৰাময় হৈ যাব। ডায়েবেটিছ থকা লোকৰ কাৰণেও এই ড্ৰিংক অতি উপকাৰী। এই তুলসীৰ গুটিত ইমান বেছি ফাইবাৰ আছে যে ইয়াক আগতীয়াকৈ খালী পেটতে খাই লৈ আপুনি বাকী খাদ্যবস্তু যদি খায়, তেতিয়াহ'লে ই আপোনাৰ যি খাদ্যবস্তুৰ পৰা আমাৰ অধিক পৰিমাণে কাৰ্বহাইড্ৰেট উৎপন্ন হয়, ফলত আমাৰ চুগাৰলৈ কনভাৰ্ট হয়, সেই যিটো প্ৰক্ৰিয়া সেইটো খুব ধীমি গতিত কৰিবলৈ আৰম্ভ কৰে, ফলত অত্যন্ত মানে তৎক্ষণাত চুগাৰ বঢ়া, অৰ্থাৎ যেতিয়া আমি চুগাৰ জোখোঁ তেতিয়া আমাৰ যে বহুত বেছি পৰিমাণে আমি চুগাৰ পাওঁ, সেই সমস্যাটো আপোনাৰ নিৰাময় হয়। আপুনি চুগাৰ কণ্ট্ৰল কৰিবলৈও এই তুলসীৰ গুটি আৰু পানী লগতে নেমু ৰস মিহলি কৰি খালী পেটতে যদি এই ড্ৰিংক সেৱন কৰে নিয়মিতৰূপে, তেতিয়াহ'লে ডায়েবেটিছৰ সমস্যাৰ পৰা আপুনি টেবলেট নোখোৱাকৈ, মেডিচিন ব্যৱহাৰ নকৰাকৈয়ে আপুনি
কন্ট্রোল করে রাখব পারিব। নিয়মিত যদি ডায়েটত থাকে, খোৱা বস্তুর প্রতিও ধ্যান রাখে, লগতে রাতেপা খালি পেটত যদি এই ড্রিঙ্ক সেবন করে, ডায়াবেটিস আপনার পূর্ণ সম্ভাবনা রিভার্স হওয়া। ডায়াবেটিস রিভার্সেল মানে আপনি পুনের ডায়াবেটিস এজন নোহা মানুষে যেনক সকল খাদ্যবস্তু খাব পারে ঠিক তেনেক আপনি খাব পাৰিব। ইনসুলিনের গতি, ইনসুলিনের কার্যক্ষমতা কমি যার হেতুকে আমার ডায়াবেটিস হয়। তেতিয়া আমার যি আমার পেটত পেনক্রিয়াস আছে, সেই পেনক্রিয়াসটো শক্তিশালী হয়, একটিভ হয়, ফলত সুগারের যি সমস্যা সেয়া আমার একেবারে নাইকিয়া হয়ে পড়ব, যদিহে নিয়মিত রূপে আপনি এই ড্রিঙ্ক সেবন করে থাকে। তুলসীর গুটিত আইরনের পরিমাণও অধিক পরিমাণে পোৱা গৈছে, আর ফলত আমার শরীরের তেজ কমি যাওয়া যি সমস্যা সেয়া একদমই নিরাময় করে দিয়ে, হাই ব্লাড প্রেসারের সমস্যার পরাও নিজাত দিয়ে, লগতে চকুর দৃষ্টিশক্তি বৃদ্ধি করাত সহায় করে। গতি ই আমার শরীরের কারণে এ টু জেড সমস্যা সমাধানের এটা এক উৎকৃষ্ট দরব। আমি সকলেই যেহেতু জানোই তুলসী আমার কারণে কিমান প্রয়োজনীয়, আমার হিন্দু সমাজত আধ্যাত্মিকতার ফলের তুলসী গছজোপা কিমান মহত্ব সেয়া তো মই বহলাই নকওয়েই, কিন্তু ইয়ার পাত, ইয়ার গুটি আমার শরীরের নখরপা কেশলৈকে ঔষধি রূপে কাম করে। গতি তুলসীর গুটিয়ে আমার শরীরত যে চকুর দৃষ্টিশক্তি কমা, চকুর দৃষ্টিশক্তি আমার কারণে কিমান মহত্বপূর্ণ সেয়াও নিরাময় করে। লগতে আপনার তেজত যদি এইটো ৰাতিপুৱা খালি পেটতে যেহেতু আমি খাওঁ, যদি খাওঁ তেতিয়া ডিটক্স রূপে, ডিটক্স ড্রিঙ্ক রূপে ই কাম করে। আমার তেজত থকা বেয়া বস্তু, আমার শরীরত কুশে কুশে জমা হওয়া বেয়া বস্তুবোৰ, সেইবোৰ পেশাব লেটিনের দ্বারা একদমই উলিয়াই বাহির করে দিয়ে। গতি ই কিমান প্রয়োজনীয় সেইটো আর মই বহলাই নকও, আপনাদের ইতিমধ্যে বুঝিছেই। এতিয়া আপনাদের কও মই এই ড্রিঙ্ক আপুনি কেনেক বনাব, আপনার শরীর রোস্ট টোস্ট আর টনরোস্ট করে রাখবলে এই ড্রিঙ্ক রাতেপাতে আপনি এনেদরে বনাই সেবন করক। এতিয়া আহক আমি বনাও এই ড্রিঙ্ক, কেনেক ড্রিঙ্ক এইবিধ আমি বনাম। ইয়ার কারণে আমি তুলসীর যি গুটি সেয়া আমি লম এক চামচ, এক চামচ তুলসীর গুটি এগিলাস পানিত আমি তিয়াই রাখিম। এয়া দেখিছে মই আগতীয়াকৈ গিলাসটোত এচামুচ তুলসীর গুটি দি সেইখিনি এগিলাস পানীৰে ভৰাই ৰাখিলোঁ। আপুনি এক ঘণ্টামান এনেকৈ তিয়াই ৰাখিব, তাৰ পাছত আপুনি কি কৰিব, তাতে এটা গোলনেমুৰ ৰস যিমান হয়, কাজিনেমু হলেও হ'ব, এটা গোলনেমুৰ ৰসত যিমানকণ ওলায় সিমানকণ কাজিনেমুৰ ৰস হওক গোলনেমুৰ ৰস হওক মিহলাব, অৰ্থাৎ দুচামুচ, দুচামুচ নেমু ৰস আৰু এক চামুচ মৌজুল মিহলাই সেইখিনি আপুনি খুব সুন্দরকৈ মিহলাই লব, পানীখিনি তুলসী গুটি আৰু মৌজুল। তাৰপাছত আপুনি এই যিগিলাস পানী নিয়মিত ৰাতিপুৱা খালি পেটতে শুই উঠিয়েই আপুনি খাবলৈ আৰম্ভ কৰি দিয়ক। এনেকৈ আপুনি ইয়াৰ ভাল ফল পাবলৈ, প্ৰকৃততে আপোনাৰ চকুত পৰাকৈ প্ৰমাণ পাবলৈ কণ্টিনিউ 21 দিন খাব লাগিব। 21 দিনের পাছত আপুনি অকনমান গেপ দিয়ক, অর্থাৎ এসপ্তাহ, এসপ্তাহর পিছত পুনের আকো আপুনি 21 দিন খাওক। এনেকৈ নিয়মিত রূপে যদি আপুনি এই ড্রিঙ্ক সেবন করে থাকে, তেতিয়াহলে মৃত্যু পর্যন্ত যিকেইটা রোগের কথা মই আপোনাক কলো সেইকেইটা রোগ আপোনার কেতিয়াও নহয়। মই আশা কৰিছোঁ ভিডিওটিত দিয়া যিখিনি তথ্য সেইখিনিৰ পৰা নিশ্চয় আপোনালোক উপকৃত হ'ব। যদি উপকৃত হৈছোঁ বুলি ভাবে তেতিয়াহ'লে এই ভিডিওটিত এটা লাইক কৰিব। পুনৰ লগ পাম আন এটা গুৰুত্বপূৰ্ণ ভিডিঅ'ৰ যোগেদি। আজিলৈ আহোঁ, নমস্কাৰ।